এজন মুসলমান সম্প্ৰদায়ৰ মানুহৰ বাবে প্ৰাণ ৰক্ষাৰ পৰিল হাজাৰ হাজাৰ হিন্দু আৰু মুসলমান লোকৰ। এই ভিডিঅ'টো ছ'চিয়েল মিডিয়াত তথা সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে। এই ভিডিঅ'টোৱে ক'ব যে হিন্দু মুছলিম বুলিবলৈ একো নাই, মানুহ জীয়াই আছে কেৱল মানুহৰ বাবে। যিসকল নেতা পালি নেতা তথা ৰাইজে বা মানুহে হিন্দু মুছলিম লৈ ৰাজনীতি কৰে, হিন্দু মুছলিমৰ কথা কয়, সেইসকল এই ভিডিঅ'টো চোৱা উচিত। আৰু যিসকলে এই ভিডিঅ'টো চাই আছে যিমান পাৰে সিমান শ্বেয়াৰ কৰক, পেজখন ফ'ল' কৰি লাইক এটা কৰি আমাক উৎসাহিত কৰিবলৈ নাপাহৰিব। যদি ইউটিউবত চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰিব। এই ভিডিঅ'টোলৈ ভালদৰে মন কৰক। এখন হোটেলত প্ৰায় 200-300ৰো অধিক মানুহে একেলগে ভোজন কৰি আছিল, য'ত আছিল হিন্দু মানুহ, য'ত আছিল মুছলমান সম্প্ৰদায়ৰ মানুহ। লগতে সেই হোটেলখনৰ আশে পাশে আছিল বহু দোকান, যিবোৰ দোকানত ইতিমধ্যে ভিৰ হৈ আছিল। হঠাৎ হোটেলখনত ব্যৱহাৰ কৰা গেছ চিলিণ্ডাৰটোৰ পৰা জুই ওলাই আহিল। আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ স্ক্ৰীনৰ সহায়ত। জুই ওলাই অহাৰ পাছতে যিজন ৰান্ধনীয়ে অৰ্থাৎ যিজনে বনাই আছিল সেইজন পলাই গুচি গ'ল ভয় কৰি। কিন্তু হোটেলত আহাৰ অৰ্থাৎ খাদ্য খাই থকাৰ এজন মুছলমান সম্প্ৰদায় লোকে আহি ততাতৈয়াকৈ অতি তীক্ষ্ণ বুদ্ধিয়ে গেছৰ চিলিণ্ডাৰ যি মেইন ছুইচ অফ কৰি দিয়ে আৰু লগে লগে জুইকুৰা বন্ধ হৈ যায়। যদিহে সেই মুছলমান যুৱকজন নাথাকিলহেঁতেন তেনেহ'লে কোনো আগবাঢ়ি নাহিলহেঁতেন ভয়ত, আৰু সম্পূৰ্ণৰূপে হোটেলখনৰ লগতে আশে পাশে থকা সকলো মানুহৰ বিপদ নিশ্চিত হ'লহেঁতেন, হাজাৰ হাজাৰ লাখ লাখ টকা ধ্বংস হ'লহেঁতেন অগ্নি সংযোগ হৈ। এই ভিডিঅ'টো সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে আৰু সকলোৱে একেমুখে এই মুছলমান সম্প্ৰদায়ৰ যুৱকজনক চেলুট জনাইছে। তেওঁ সাহসক আমিও চেলুট জনাইছোঁ। সঁচাকৈ হিন্দু মুছলিম একো নাই, আজি এই যুৱকজনৰ পৰাই অৰ্থাৎ মুছলমান সম্প্ৰদায় সেই যুৱকজনৰ পৰাই হাজাৰ হাজাৰ মানুহৰ প্ৰাণ ৰক্ষা পৰিল, হাজাৰ হাজাৰ টকা লোকচানৰ পৰা বাচিল। যদি এই যুৱকজন আগবাঢ়ি নাহিলহেঁতেন তেনেহ'লে সকলোৱে মৃত্যুমুখত পৰিলেহেঁতেন আৰু হাজাৰ হাজাৰ লাখ লাখ টকা ক্ষতি হ'লহেঁতেন। কিভাৱে অতি ভয়ংকৰ ৰূপত জুইকুৰা ওলাই আহিছিল! সঁচাকৈ যিসকল নেতা পালি নেতা বা অসমত যিসকল ব্যক্তি আছে যিসকলে হিন্দু মুছলিম কৈ থাকে সেয়া সকলো মিছা কথা, সেই বুলি একো নাই। পৃথিৱীত সকলোৱে মানুহ, মানুহ হিচাপে আমি সকলোৱে জীয়াই থাকিব লাগিব আৰু মানুহ হিচাপে আমি প্ৰত্যেকে আন এজনক সহায় কৰিব লাগিব, মৰম কৰিব লাগিব, ভাল পাব লাগিব। ভিডিঅ' যিমান পাৰে সিমান শ্বেয়াৰ কৰক। নতুনকৈ যদি আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব, পেজখন ফ'ল' কৰি আমাক উৎসাহিত কৰিবলৈ লাইক এটা কৰিব। ধন্যবাদ। যিমান পাৰে সিমান কিন্তু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। সঁচাকৈ হিন্দু হওক মুছলিম হওক একো নাই, কিন্তু মানুহে মানুহক সহায় কৰিব লাগিব আৰু মানুহে মানুহক সদায় প্ৰয়োজন হৈ থাকিব। ধন্যবাদ। জয় অসম।